নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মেৰি কোৱাৰ চেনেলটোলৈ পুনৰ স্বাগতম জনাইছোঁ। আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আজি ভিডিঅ'টো। আৰু আমি আহি আছোঁ এইফালে বাগানৰ মাজে মাজে, এয়া আমাৰ শুনো আহিছে, আৰু এইফালে আহিছে আমাৰ গুণ গুণ ছোৱালী, আমি গোটেই তিনিটাই আহি আছোঁ। আৰু আমি যাওঁ এতিয়া বাৰ্থডে খাবৰ কাৰণে, আকৌ বাৰ্থডে খাবলৈ যাওঁ। লাহে লাহে ওলাবলৈ ষ্টাৰ্ট কৰিছোঁ, মানে অকণমান পৰিস্থিতিটো ভাল হৈছে যিহেতু, সেইকাৰণে যাওঁ। কি খালা হেনো? আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে। আৰু যদি ভাল লাগে, আপোনালোকেতো জানেই কি কি কৰিব লাগে, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ব'লা ব'লা ব'লা, ল'ৰাই সোনকালে যাব লাগে অ', মই ৰৈ দিয়াৰ কাৰণে সি একদম হেৰি কৰি আছে, ঠেলি আছে আগলৈ। এতিয়া গৈ থাকোঁ, ইমান বনগুটি আছে। আৰু এইফালে হাবিয়া হাবিয়া আহিছোঁ, ৰাস্তাইদি নাই যোৱা, ওচৰৰ ফালে অলপমান মানুহ এঘৰৰ ফালে আহিছোঁ, তেনেকৈ ওলাই দিম। ৰাস্তাফালে গ'লে অলপ দূৰ হয়, সেইকাৰণে এনেকৈ আহিছোঁ। চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে। অঁ ন, এইবিলাক হেৰি কৰি দিয়া, এইপিন যোৱা, এইটো কোন ওলালে, কোন ওলালে, আমাৰ শুনো ওলাইছে এইফালে, আহা হাঁহি দিয়া আকৌ। আৰু আজি ভালকৈ দেখা দেই, এই পিন্ধি অহা কাপোৰযোৰ মই নিজে বোৱা দেই, কেনেকুৱা লাগিছে ক'বচোন কমেণ্টত বুলি কৈ দিয়া, কমেণ্টত কেনেকুৱা লাগিছে জনাব। কাপোৰযোৰ ফাৰ্ষ্ট বৈছোঁ, আগতে যোৱা কাপোৰ বোৱা নাই, এইবাৰে বৈছোঁ। অঁ ব'লক তেতিয়াহ'লে। আৰু এইফালে কেক কাটিব লৈছে, এয়া জ্বলাইছে, কি দুবছৰনে, দুবছৰ কমপ্লিট হ'ব, আৰু দুবছৰ কমপ্লিট হ'ব এইজনী মাইনাজনী। আৰু এইফালে মাহীয়েক, এয়া ঐ চ, এইফালে চাই দিয়া, এয়া আলহী খাবলৈ আহিছে, এয়া আলহী। আৰু এইফালে বেবীয়ে মানুহবোৰ চিজিল কৰি দিছে, অকণমান ল'ৰা ছোৱালীবোৰ, অকণমান ধুনীয়া চালি হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ। মনে খাই দিয়া, মনে খাই দিয়া, খাই আমাৰ ল'ৰা আগবাঢ়ি গৈছে, অকণমান মমে মমে মমে।
มอแม่ดิสิฟังเลยซ้ำเอาไปฟังเลยน้องสาวลิงนี่ดูนอรุนเกบีนอรุนเกบีอะไรสิหน่วยหน่วยไอ้ยูดูยังจะดีสานเลยกับพวกเราโอ้ทุกมากดีไอ้ไหนคนเดิมมันประหารคนจุลีคนจุลีอารู้เอฟเล็กเค้กบั๊กวิตอนลูกไอ้เซ่เอ้ยมันเนี่ยเด็กน้องอักรนว่าห่วยเด้เค้กบั๊กโอ้ยมูลอาตุกโอ้คอมันดีบาร์เด้เอ้ยหายนี่ดีบ้างเอ็นกว่าบาร์เด้เด็กที่เซ่เนี่ยเค้กตู้ขับเลยเหตุเราพอลูกไอ้ทุกข์ก็เค้กขับเลยเหตุเราพอลูกไอ้เซ่আপোনালোকে যদি ভিডিওটো চাই ভাল পালে তেতিয়াহলে প্লিজ লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰিব আৰু বেলেগ এটা ভিডিও হৈতে পুনৰ লগ পাম বাই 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 দি দে হি ফলোবা বাই বাই দিছে বাই বাই দে বগি ওই কৈছে কে হাঁহিছে খাই থাকোতে হাঁহি পই গৈছে চাও মই কথা শুনি আৰু ইয়াত খুব কমে আছে ভিডিও বনোৱা মানুহ হে কাৰণে হেতি মই বনাই থকা দেখি লাজ পাইছে কিন্তু আৰু দুই এবছৰৰ ভিতৰত নিশ্চয় ইয়াত বহুত ওলাব চাই থাকিব এহেতিয়ে ওলাব তাৰপিছত দেখিব বুলি এহেতিয়ে বকি আছে মোবাইলটো আগত লৈ তেতিয়াহ'লে এতিয়া খানা পিনা খাই লওঁ